বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে মুথৰুট ফাইনেন্স গোল্ড লোন লিজিয়ে শান্তি আৰু হকিন্স প্ৰেছাৰ কুকাৰ উডৱাটছ ৰং ধেমালি কৰা কেঁচুৱা উডৱাটছৰ কেঁচুৱা এই দুই তিনিমাহ মই ৰাস্তালৈ ওলাব নোৱাৰা হৈছোঁ এইকেইদিনটো আৰু বেছি হৈছে কি হৈছিল সবে প্ৰশ্ন কৰিব ধৰিছে ৰাইট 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 এইটো হয় এইটো মানে আমাৰ ক্ষেত্ৰত এইটো ডাঙৰ প্ৰব্লেম আমাক আৰ্টিষ্টখিনিক জানিব বিচাৰে আমাৰ পঢ়া শুনা কিমান বা ক'ত ঘৰ মানে পৰাপক্ষত এইবিলাকৰ পৰা কাটি খাই দিব লাগে মই সেইটোৱে কওঁ কি কথা কয় হে মই ইংলিছত এম এ তেনেহলে আপুনি প্ৰশ্নলৈ কিয় ভয় কৰে পইণ্ট পুলিচক যিমান পাৰে খুলি কওক তেতিয়া আমি ইনভেষ্টিগেশ্যন কৰাত সহায় হয় চাওক মই প্ৰশ্নলৈ ভয় কৰা নাই কিন্তু মই উত্তৰ দি দি ভাগৰি পৰিছোঁ কি প্ৰশ্ন সোধে ন য়েছ ছাৰে ঠিক কথা কৈছে বহক বহক মানে মোক প্ৰশ্ন কৰে ক'ত জইন কৰিম ক'ত জইন কৰিলোঁ এইবোৰ এ জালা জালা এইবোৰ জালা হিৰোইন এগৰাকীক সেইবোৰ কথা সোধে নেকি তেখেতে ক'ত চাকৰি কৰিব কাটি খাই দিব লাগে নহ'লে গালি পাৰি দিব মই সেইটো কৰোঁ এই চাকৰি জইন কৰাৰ কথা নুসুধেহে কিহৰ ন চবৰে বেলেগ বেলেগ বাৰু পলিটিকেল পাৰ্টিত ইলেকশ্যনৰ ডেট এনাউন্স কৰাৰ পিছৰ পৰা মোক বেছি প্ৰশ্ন কৰিব ধৰিছে এইটো উপায় নাই কাৰণ প্ৰায়বোৰ আৰ্টিষ্টে পলিটিক্সত জইন কৰিছে যে কোনোবাই জইন কৰিছে কৰক মোক কিয় সুধিব লাগে আচলতে আমাৰ কথা জানিব বিচাৰে আমাৰ মানে আপোনাৰ আৰ্টিষ্টসকলৰ নিজা নিজা আইডিয়লজি আৰু চইচ আছে চ' তেওঁলোকে পাৰ্টিত জইন কৰিছে কোনোবাই পলিটিক্স বেয়া পায় অথবা নিউট্ৰেল হৈ থাকিব বিচাৰিছে সেইসকলে জইন কৰা নাই তথাপিও মানুহে জানিবলৈ বিচাৰে দিয়কচোন কিন্তু কিমানক উত্তৰ দিম কওকচোন অ' বাইদেউ একো নহয় দিয়ক ভাল পায় কাৰণেহে প্ৰশ্ন সোধে খং নকৰিব য়েছ টেক ইট ইজি মেম আপুনি ভালহে পাব লাগে আপোনাৰ বিষয়ে জানিব বিচাৰিছে জনতা জনাৰ্দন শিল্পীৰ ক্ষেত্ৰতো ৰাজনীতিৰ ক্ষেত্ৰতো গতিকে কেতিয়াও জনতাক টান কথা নক'ব নাই নাই মই জনতাক শ্ৰদ্ধাই কৰোঁ সুন্দৰ আৰু ক'ত জইন কৰে নকৰে সেইবোৰ বাদ দিয়ক ভোটটো কিন্তু বিবেকৰ চিয়'ৰ বিবেক ভোটে দিম আহিছোঁ দেই ঠিক আছে মৰমৰো যে কি অত্যাচাৰ ন ছাৰ তাতে দেখিবলৈও মৰম লগা ন এতিয়া তই একট্ৰেছ হ'লে তোকনো কোনে সুধিব বুলডোজাৰ এজনীক ছাৰ আপোনাৰ কাৰণে তেনেকৈ ক'বলৈ সাহস পায় আপুনি টানকৈ একো এষাৰ নকয়ো মেডাম মৰ্নিং মানে গুড মৰ্নিং মেডাম গুড মৰ্নিং এই সিদিনা খুন যে চাইকেলৰ হিষ্ট্ৰীটো শুনাইছিলো মই প্লিজ আজি আৰু চাইকেলৰ কথা আৰম্ভ নকৰিবা অ নাই নাই আজি চাইকেলৰ কথা নুশুনা চাহ কাপ খাব নেকি নেলাগে নেলাগে মই ব্ৰেকফাষ্ট কৰি আহিছো এই মেডাম চাহ একাপহে থৰি না পেট ভৰা বস্তু নিজৰ বুলি আহক না প্লিজ আহক না আহক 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 কৃষ্ণ কি হল গাৰ্ডা হাতখন অলপ বিষাই আছে কিয় সিদিনা যে কেকে এটেক কৰিছিলে সেইহালক মই কম এচাৰিছো আপুনিহে সেইহালক এচাৰিলে এনেকে ধৰিছো মেডাম পকৰা আছে খাব নেকি নেলাগে নেলাগে হ'ব আজি আপোনাৰ কাপোৰযোৰ সৈতে বিৰাট ধুনীয়া লাগিছে থেংক ইউ ছ' মাচ কথা এটা কওঁ বেয়া হ'ব নেকি নেপাওঁ কোৱা মানে মেডাম কথাটো হ'ল আপোনাৰ ছাৰৰ যদি বিয়াখন কেতিয়াবা হয় আপোনালোক দুটা হাইট দুটা কিন্তু বেলেগ ধুনীয়া লাগিব নিজৰ বুলি ক'লোঁ
মেডাম হা আৰু এটা কথা কওঁ বেয়া পাব নেকি নেপাওঁ কোৱা এই চাইকেলখন যে দেখিছে ভাল কৰিব দিছোঁ মানে আৰু 500 টকা এটা দিলেই চাইকেলখন মোক দিব আপোনাৰ বেগত কেনেবাকৈ ওলাব নেকি ধাৰলে মই আকৌ উভতাই দিম নিজৰ বুলি 500 হ'লে হ'ব মেডাম এইটো লোৱা মই বাৰু 2 এদিনতে ঘূৰাই দিম দেই হ'ব চাহৰ পইচা এই লা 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 চাহৰ পইচা মই দিম থেংক ইউ আহিছোঁ ঠিক আছে ঠিক আছে মোৰ কোন কাপ আছিল খৰখৰীয়া হাত দিও কমল কি হলো বাইদেউ হাতখন ভাগিল বুইছ কেনেকে গাগদাই ইমান জোৰকে পকাই দিলে ভাগিল বুইছ অ নকবি নকবি চিধা কৰি দিয়ক নকবি অ ৱাই নাই নাই একো নাই অ হৈছে অ আসনা নাই কৈছিন অ হাত ভাঙিলে বুলি ফুলি যায় আপোনা দেখোন ফুলাই না হে তই বেছি জানো অলক অমল আইও অ সা গৈছো এই দে দে বাইদেউ একো চিন্তা কৰিব নালাগে একো হ নাই একো নাই একো নাই কি একে ডক্টৰ লাইছে ভাগিল নেকি বাৰু কমল অমল এই কাগজ কেইখন ইমিডিয়েট জেৰক্স কৰি আনা ছাৰ লাঞ্চৰ পিছত যাওঁ নেকি ইমিডিয়েট মানে লাঞ্চৰ পিছত বুজাই নেকি নুবুজাই মোৰ হাতখন ভাগিল বুইছে এ নাই অ বাইদেউ মই দেখোন কৈ আছো বাৰ বাৰ থ তই নাৰ্ছৰ গিৰিয়েকহে ডক্টৰ গিৰিয়েক নহয় নহয় নহয়নো কি একে খংহে উঠে কি হলনো এ নাই যা একো হোৱা নাই তাৰ পাছত সেইটোকে কবলৈ গৈ কেনেকে ধৰিলে দেখুৱাওঁতে হাতখন ধৰি এনেকুৱাকে পকাই দিছে নহয় একে উঠিছে জানেনে হেৰি এইটো আমাৰ গাৰ্ডাই ইচ্ছা কৰিছে জানেনে এই কোৰ্টত কিবা এটা কেচেছ আপিল কৰিব পাৰি নেকি বাৰু এই মেডাম মই আপোনাৰ লগত কেচটোৰ বিষয়ে পিছত ডিছকাছ কৰিম আপুনি এতিয়া যাওক অ' মেডাম আজি এনেকুৱা ডেছত আহিছে যে আজি কোৰ্টলৈ নেযাওঁ ভালে হ'ল ইয়াতে থাকক আমাৰ থানাখনত বেলেগ এটা আকৰ্ষণ আছে হয়নে মেডাম যাওক মেডাম ছাৰ আছে মই মানে এনেহে ফটোখন চাই আছিলো নাই নাই মই আপোনাক কোৱা নাই ৰাকেশক কৈছো চাওকচোন এনেই পুলিচৰ চাকৰি মাথাটো গৰম হৈ থাকে তাতে আকৌ তাৰ অভদ্ৰামী ঘৰতো চাগে আপুনি এনেকৈ টেনচনতে থাকে ন গুড মৰ্ণিং বহক থেংক ইউ আজি বহুত গৰম পৰিছে ন পানী খাব দিয়ক নেলাগে দিয়ক মই নিজেই লৈ ল'ম
তরামাই তরামাই মই কিন্তু তোমাক বেয়া পাইছো দেই এ এটা আপুনিহে মোক বেয়া পায় অ কিয় না পাম এই হুরু কথাটো কারণে তুমি কোর্টত কেস দিবলে উলাইছা কিয় নিদিম এ ভগা হাতখন লমে গুটে জীবনটো কি কৰিম রাম এটো হাত ভগা নাই ও যদি ভাগি গল হেতেন ও তরামাই না ভাঙুতে কেস দিয়ে ভঙা হাতেন বা কি হলতেন পদুম এই রসুন না কলে যাও এই কাগজ খিনি জেরস করি আনু সাসা সা কি কাগজ এ নাই নাই অফিসিয়াল কাগজ এ গম পাইছো দে সাবলে দে অফিসিয়াল কাগজ নন অফিসিয়াল মানুক সাবনি দিয়ে মো নন অফিসিয়াল মানু অ হেবলি কইছো কইছো হয় নি আহ আরে কোটা নিলি কোন কইবি মুল কথা কোটা নিলি মুল কথা হয় স্যার মই পেটিশন খন আজি রেডি করি থৈ আহিছো হয় কালি বেল লব নোৱাৰিলো আঠ বাজি গল স্যার আজি মর্নিং ললো হব স্যার স্যার মই আজি কোর্ট যাব নোৱাৰিম ওকে স্যার কিবা কব নাই একো নাই আপুনি অলপ বহকচোন নাই আজি ন্যায়টো মই ভাল পোৱা নাই স্যার ননসেন্স সরি মই মানে এনেহে ফটোখন চাই আছিলোঁ নাই নাই মই আপোনাক কোৱা নাই ৰাকেশক কৈছো চাওকচোন এনেই পুলিচৰ চাকৰি মাথাটো গৰম হৈ থাকে তাতে আকৌ তাৰ অভদ্ৰামী ঘৰতো চাগে আপুনি এনেকৈ টেনশ্যনতে থাকে ন তাতে আকৌ ইলেকশ্যনৰ সময় কামৰো বহুত প্ৰেছাৰ নকব আৰু ঘৰটোত সোমাবলৈ মন নাযায় কিমান আৰু প্ৰেছাৰ ল'ম কওক তাতেতো আৰু ষ্টাফৰ বিহুবিলাক আছে সেইকাৰণে টেনশ্যনবোৰ শ্বেয়াৰ কৰিবলৈ কোনোবা এজন লাগে কি কলা তোমার হাত পকাই দিছে অ ভাগ্যে হাতখন ভগা নাই ইসরাম তুমি একো নকৰিলা কোর্টত কেস এটা দিম বুলি ভাবিছো রাইট একদম পুরা কচি কচি ভরা দিয়া মাইকি মানুহৰ ওপৰত হাত দিছে তো একদম খুদাই নেৰিবা হৰা তুমি বহুত বেয়া মানুহ হে মই তুমি কি উচতনি মূলক কথা কৈ আছা তাই বুলি কৈছে কিবা এটা দেখুৱাবলৈ যাওঁতে যেনিবা হাতটো অকণমান দুখ পালে তুমি আকৌ কথাটো বেলেগ ফালে পুনাব বিচাৰিছা যে কিয় আমি ভিতৰতে বহোগা হ'ব বল কি ওৰা ঘটনা ঘাইল কৰি দিম কিন্তু মই কৈ দিলো আচলতে জীৱনত এগৰাকী ভাল সংগীৰ প্ৰয়োজন যাৰ লগত মনৰ কথাবোৰ শ্বেয়াৰ কৰিব পৰা যায় দুখবোৰ সুখবোৰ হাঁহিবোৰ আৰু টেনশ্যনবোৰ ভগাই ল'ব পৰা যায় কামটো মানুহে কৰিবই লাগিব ব্যস্ততাও মানুহক লাগে কিন্তু ব্যস্ত দিনটোৰ পিছত ঘৰলৈ গৈ কাৰোবাৰ মৰম অকণমানৰো প্ৰয়োজন হয় এগৰাকী সংগী আন এজনৰ বাবে সাহস হ'ব পাৰে প্ৰেৰণা হ'ব পাৰে জীৱনৰ অৰ্থ হ'ব পাৰে বেয়া নাপাব মই জাষ্ট মোৰ ফিলিংছটোহে শ্বেয়াৰ কৰিলোঁ সৰি নাই নাই ইটছ অ'কে আপোনাৰ কোনো
ভাল পোৱা নাই? ওৰা ৰাকেশ, আমি দুয়োজন প্ৰেচিডেণ্ট ছেক্ৰেটৰী মানুহ, তুমি মোক হেল্প কৰিব লাগে, এনে বিপদত পেলাব লাগে। তুমি দেখোন মোক চিপৰাঙে মাৰিলা। এইটো চিপৰাং মৰাই যুগ। একো চিপৰাঙৰ যুগ চলি থকা নাইহে। আগদিনাখন চিপৰাং ৰেডি কৰে, পিছদিনা মেনেজ হৈ চিপৰাঙৰ পাৱাৰেই নাইকিয়া হৈ যায়। চিপৰাঙৰ হাত নিজৰ হাতলৈ আনি হাতত ধৰা ধৰিকৈ ফটো উঠে। সেইকাৰণে তুমিও মোৰ লগত বেছি যুঁজি নাথাকিবা, ঘটনা ঘাইল কৰি দিম। দম দিছে মিহিকে দম বুলিয়ে ভাবিব। কি হল, কি কৈছা? এইবিলাক কি কৈছা? চানা মাৰিছা? যোগিনী মন্ত্ৰ। আপোনাৰ মতা মানুহ মই এতিয়া মাইকী মানুহ কৰিছো নিজৰ বুলি চাই থাকো। কি ৰৈ থাকক, নিহিলবা, মই কৈছো না নিহিলবা। কি ফালত নিহিলবা, মই ভয় চয় নকৰো এইবিলাক। কোনোবাই কৈছিল তোমাৰ পৰা কিবা বস্তু যদি হেৰাই যায় দুখ নকৰিবা, ভাবিবা তাতকৈ কিবা ভাল তোমাৰ বাবে অপেক্ষা কৰি আছে। কিহৰ নিজৰ তোৰ, তোৰ বায়নে পেহীৰ? নহয় হ'ব, কি হ'ব, কি হ'ব? বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে মুথৰুট ফাইনেন্স, গোল্ড লোন লিজিয়ে শান্তি, আৰু হকিন্স প্ৰেছাৰ কুকাৰ, উডৱাটছ, ৰং ধেমালি কৰা কেঁচুৱা, উডৱাটছৰ কেঁচুৱা।